Good morning. Asha. Tuk tuk. Oh, tuk tuk. If I miss you, mobile miss one. Mobile miss you. What angle you miss? মুখত হাত সোমাই নেকি বেয়া ক'ব নহয় চবে সেয়া চবেই চাই আছে তোমাক মামা হেজি টুকটুক ক'ত টুকটুক হেই টুকটুক টুকটুক অ টুকটুক ক'ত টুকটুক তাই নতুনকে এইটো শিকিছে বুট কৰি থাকে এতিয়া ন গাড়ী চলাইছা তুমি গাড়ী চলাইছা চাবা গাড়ী চাবা বলে আমি গাড়ী চাম আপোনালোকে সবে চাওক আমাৰ টুকটুকাই কি কৈছে চাও চাও গুড মৰ্ণিং আজি বনাম মাছ মাছখিনি মই ভালকৈ ধুই নিমখ আৰু হালধি সানি থৈছোঁ আৰু এতিয়া মই এইখিনি মাছখিনি ভাজি ল'ম আজি কোনো ৰেচিপি শ্বেয়াৰ নকৰোঁ এইখিনি হৈছে মাছৰ কণী এইখিনি ভালকৈ মই ভাজি লৈছোঁ দালিৰ লগত খাবলৈ মোৰ মাছৰ কণীখিনি ফ্ৰাই হৈ গৈছে আৰু মই এইখিনি বাটি এটাত নমাই লৈছোঁ লগত আছে দালি দালিখিনিত মই কেইটামান চব্জি দি বনাইছোঁ এতিয়া মই কাচকল আৰু আলুৰ সৈতে বনাম মাছৰ জোল মই ভাত চাত বনাই আজৰি হৈছোঁ আৰু এতিয়া তাইৰ কাৰণে বনাই আছোঁ আৰু তাইক এতিয়া খুৱাম বাবা এ চোৱাচোন